Namaskar, মৰম ছাত্ৰ-ছাত্ৰীসকল আজি মই আন এটা ভিডিঅ লৈ আহিছো এটো হৈছে 2015 ৰ গ্ৰীক ফিলোসফিৰ এখন কোৱেশ্চন পেপাৰ এই কোৱেশ্চন পেপাৰখন 2015 ৰ আমি 2015 ৰ কোৱেশ্চন পেপাৰক আমি দুই ভাগত আলোচনা কৰিম প্ৰথম ভাগত আমি পাৰ্ট 1 হিচাপে থেলেছৰ পৰা ডেমোক্রেটাছ লৈকে যিখিনি কোৱেশ্চন আছে সেখিনি আলোচনা কৰিম আৰু দ্বিতীয় ভাগত আমি পাৰ্ট 2 কোৱেশ্চন পেপাৰ আলোচনা হিচাপে 2015 ৰ সফিষ্টর পৰা সক্রেটিস প্লেটো এরিস্টটল এখিনি আলোচনা করিম তো আজিৰ ভিডিওটো এই ভিডিওটো হ'ব 2015 ৰ কোৱেশ্চন পেপাৰৰ পাৰ্ট 1 আলোচনা গ্ৰীক ফিলোসফি তে এইখন অসমৰ সকলো ইউনিভার্সিটি সিলেবাসৰ লগত মিলে বৰ্তমান বড়োলেণ্ড গুৱাহাটী ডিব্ৰুগড় সকলো ইউনিভার্সিটি সেকেন্ড সেমিষ্টাৰত গ্ৰীক ফিলোসফি এখন গুৰুত্বপূৰ্ণ কাকত সেই কাৰণে আজিৰ ভিডিওটো প্ৰস্তুত কৰিছো যে সকল ছাত্র-ছাত্রী মোৰ ভিডিওবোৰ চাই আছে যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰি ৰাখিব কাৰণ ইয়াত মই প্ৰতিদিনে কিবা নহয় কিবা ফিলোসফি ক্লাস আপডেট দি থাকো তো জি নহওক আজিৰ ভিডিওটো তেনেহলে আৰম্ভ কৰোঁ আজিৰ ভিডিঅত আমি আলোচনা কৰিম 1 মার্কসৰ 7টা কোৱেশ্চন আৰু 2 মার্কসৰ আলোচনা কৰিম 4টা কোৱেশ্চন এই কেটা শর্ট কোৱেশ্চন বাকি যিখিনি 5 নম্বৰ আৰু 10 নম্বৰ কোৱেশ্চন আছে সেইখিনি কেৱল দেখুৱাই দিম যদি কোনো ছাত্ৰ-ছাত্ৰী কোৱেশ্চন পেপাৰ লাগে তেনে মোৰ ভিডিঅ ডেসক্রিপশনত গৈ কোৱেশ্চন পেপাৰখন ডাউনলোড কৰি ল'ব তো জিনক প্ৰথম কোৱেশ্চনটো হৈছে 2015 ৰ গ্ৰীক ফিলোসফিৰ প্ৰথম কোৱেশ্চন হৈছে ৱাজ থেলিছ এ সায়েন্টিষ্ট থেলিস এজন বিজ্ঞানী আছিল নে ইয়ার উত্তর হব হয় বি নম্বর কোশ্চেন হু ইউজ দ্য ওয়ার্ড ফিলোসফি ফর দ্য ফার্স্ট টাইম প্রথমবারের বাবে ফিলোসফি শব্দটি কোনে ইউজ করেছিল এটি হব পাইথাগোরাস ইয়ার উত্তর হব পাইথাগোরাস তারপর সি নম্বর কোশ্চেন অনলি বিং ইজ নট বিং ইজ নট অ্যান্ড ক্যানট বি থট হু মেড দিস স্টেটমেন্ট এই উক্তিটো কোনে করেছিল ইয়ার উত্তর হব পার্মেনিডিস তাৰপিছত ডি নম্বৰ কোৱেশ্যন হৈছে ৱাজ জিনো এন ইলিয়েটিক ফিলোসফাৰ জিনো এজন ইলিয়েটিক ফিলোসফাৰ আছিল নে ইয়াৰ উত্তৰ হয় তাৰপিছত ই নম্বৰ কোৱেশ্যন হোৱাট ইজ দ্য প্ৰাইমেৰী ষ্টাপ অফ হেৰাক্লিটাছ হেৰাক্লিটাছ আদিমূল সত্তাটো কি ইয়াৰ উত্তৰ হ'ব অগ্নি বা জুই ফায়াৰ অৰ্থাৎ তাৰপিছত এফ নম্বৰ কোৱেশ্যন দ্য আৰ্থ ইজ এ ফ্লাট ডিস্ক ফ্লটিং অন ৱাটাৰ হু মেড দিছ ষ্টেটমেণ্ট ইয়াৰ উত্তৰ হ'ব থেলিছ আৰু জি নম্বৰ কোৱেশ্যন ৱাজ ডেমোক্রেটাছ এ মেটেৰিয়েলিষ্ট ডেমোক্রেটাছ এজন জড়বাদী নে আমি জানো ডেমোক্রেটাছ পরমাণুবাদী পরমাণু কি হৈছে জড়ক যেতিয়া ভাগ ভাগ কৰি কৰি লাষ্ট পৰ্যায় যায় তেতিয়া তাক পরমাণু বুলি কোৱা হয় গতিকে ডেমোক্রেটাছ এজন জড়বাদী হয় তাৰপিছত আছে টু মার্কসৰ কোৱেশ্চন আছে ইয়াত চাৰিটা ইয়াৰ প্ৰথম কোৱেশ্চনটো হৈছে নেম টু ফিলোসফাৰ্ছ অফ আয়োনিক স্কুল আয়োনিক স্কুলৰ যিকোনো দুজন দাৰ্শনিকৰ নাম লিখা আমি জানো আয়োনিক স্কুলত আছে থেলিছ এনাক্সিমেণ্ডাৰ আৰু এনাক্সিমেনিছ এই তিনিজনৰ যিকোনো দুজনৰ নাম লিখিলে ইয়াত হৈ যাব তাৰপিছত আছে হোৱাট ইজ দ্য প্ৰাইমেৰী ষ্টাপ অফ থেলিছ থেলিছৰ মতে আদিমূল সত্তাটো কি এই ইয়াত আমি জানো থেলিছৰ মতে আদিমূল সত্তাটো পানী কিন্তু ইয়াত পানী লিখি দিলে টু মাৰ্কছৰ কোৱেশ্যনটো নহ'ব কাৰণ ইয়াত যিহেতু নাম্বাৰ 2 নম্বৰ দি আছে গতিকে ইয়াত অকণমান লিখিব লাগিব কেনেকৈ লিখিব লাগিব মই তোমালোকক দেখুৱাই দিছোঁ এনেকৈ লিখিলে হ'ল থেলিছৰ মতে পানী হৈছে জগতৰ আদিমূল সত্তা পানীৰ পৰা যাৱতীয় পদাৰ্থৰ উৎপত্তি আৰু পানীতেই সকলো বস্তুৰ পৰিণতি ঘটে পানী সকলো বস্তুৰ উপাদান কাৰণ কাৰণ পানীৰ আছে সূক্ষ্মীকৰণ আৰু ঘনীভৱনৰ ক্ষমতা পানী অতি সহজতে গোটা জলীয় বাষ্পিত এই তিনিটো ৰূপ ধাৰণ কৰিব পাৰে আৰু জগতৰ সকলো বস্তু এই তিনিটাৰ ওপৰে অভিব্যক্তি এইখিনি লিখিব লাগিব কাৰণ টু মাৰ্কছৰ কোৱেশ্যন যিহেতু এনচাৰ দিছে ইয়াত গতিকে কেৱল পানী লিখি থ'লে এইটো নহ'ব তাৰপিছত যিটো কোৱেশ্যন আছে সেইটো হৈছে চি নম্বৰ কোৱেশ্যন হোৱাট আৰ দ্য প্ৰাইমেৰী এলিমেণ্টছ অফ ৱৰ্ল্ড একৰ্ডিং টু পাইথাগোৰাছ পাইথাগোৰাছ মানে জগতৰ প্ৰাথমিক বা মূল উপাদানসমূহ কি কি ইয়াৰ উত্তৰ হ'ব এইটো ইয়াৰ উত্তৰ হ'ব এইটো পাইথাগোৰাছৰ মতে জগতৰ মূল উপাদান হৈছে অনুপাত মানে তিনিটা আছে অনুপাত বিন্যাস আৰু শৃংখলা বা সংগতি অনুপাত মানে প্ৰপৰ্চন ইংৰাজীত বিন্যাস মানে অৰ্ডাৰ আৰু শৃংখলা বা সংগতি হাৰ্মনি কাৰণ জগতৰ প্ৰতিটো বস্তুকে এই তিনিটা উপাদানেৰে সাংখ্যিক গণনা কৰা যায় এইখিনি লিখি দিব লাগিব টু মাৰ্কছৰ কাৰণে তাৰপিছত আন এটা কোৱেশ্যন আছে এইটো হোৱাট আৰ দ্য হোৱাট আৰ
প্লেনাম এণ্ড ভেকাম হোৱাট আৰ প্লেনাম এণ্ড ভেকাম ইয়াৰ উত্তৰ হ'ব পৰমাণুবাদত পূৰ্ণ দেশক প্লেনাম আৰু শূন্য দেশক ভেকাম বুলি কোৱা হয় বুজিছা পূৰ্ণ দেশক প্লেনাম আৰু শূন্য দেশক ভেকাম বুলি কোৱা হয় পূৰ্ণ দেশ হ'ল পৰমাণুবাদ আৰু শূন্য দেশ হ'ল খালি বা ৰিক্ত আৰু কো কৈছো পৰমাণুবাদত এইটো লিখিবা দি নম্বৰটো পৰমাণুবাদত পূৰ্ণ দেশক প্লেনাম আৰু শূন্য দেশক ভেকাম বুলি কোৱা হয় পূৰ্ণ দেশ হ'ল পৰমাণুবাদ আৰু শূন্য দেশ হ'ল খালি বা ৰিক্ত বুজিছা তাৰপিছত যিটো কোৱেশ্যন আছে সেইটো তিনি নম্বৰ কোৱেশ্যন ইয়াত পাঁচ নম্বৰকে আছে এইবোৰ কোৱেশ্যন মই কেৱল কৈ যাম কোৱেশ্যনখিনি দেখুৱাই যাম তোমালোকক যদি কোৱেশ্যন পেপাৰখন লাগে ডাউনলোড কৰি ল'বা আৰু এইবোৰ কোৱেশ্যনৰ এনচাৰ কৈ দিয়া সম্ভৱ নহয় গতিকে এই নম্বৰ কোৱেশ্যন হৈছে ডক্ট্ৰাইন অফ ফ্লাক্স তাৰমানে ইয়াত এটা শ্বৰ্ট নোট লিখিব দিছে ডক্ট্ৰাইন অফ ফ্লাক্স মানে হেৰাক্লিটৰ ফ্লাক্স থিয়ৰী চেঞ্জ থিয়ৰীটো ইয়াত চমুকৈ লিখিব দিছে বি নম্বৰ দিছে টেন অপজিট এণ্ড কণ্ট্ৰাডিক্টৰী পেয়াৰ্ছ অফ পাইথাগোৰাছ পাইথাগোৰাছে দহটা জোৰ আছে সেই বিষয়ে লিখিব দিছে চি নম্বৰ দিছে ডক্ট্ৰাইন অফ দ্য হাৰ্মনি অফ অপজিট এইটো হেৰাক্লিটাছৰ দৰ্শনৰ পৰা দিছে ডি নম্বৰ পেৰাডক্স অফ মোশ্যন গতিৰ বিৰোধাভাস দিছে ই নম্বৰ হেৰাক্লিটাছ কনচেপ্ট অফ বিকামিং হেৰাক্লিটাছৰ বিকামিং মানে ভৱন মানে চেঞ্জ তত্ত্বটোৱে ইয়াত লিখিব দিছে তাৰপিছত চাৰি নম্বৰ কোৱেশ্যন আমাৰ টেন মাৰ্কছৰ কোৱেশ্যনখিনি ইয়াত দিছে তাৰ মানে কি আছে এক্সপ্লেইন দ্য ইম্পৰ্টেঞ্চ অফ থেলিছ ফিলছফি থেলিছৰ দৰ্শনৰ গুৰুত্ব লিখিব দিছে ইয়াৰ অৰ এটা আছে এক্সপ্লেইন দ্য নাম্বাৰ থিয়ৰী পাইথাগোৰাছ পাইথাগোৰাছৰ নাম্বাৰ থিয়ৰীটো লিখিব দিছে তাৰপিছত আছে পাঁচ নম্বৰ কোৱেশ্যন পাঁচ নম্বৰত আছে ক্ৰিটিকেলি এক্সামিন হেৰাক্লিটাছ থিয়ৰী অফ চেঞ্জ সেইটোৱে লিখিব দিছে হেৰাক্লিটাছৰ পৰিৱৰ্তন তত্ত্ব তাৰপিছত পাঁচ নম্বৰ অৰ আছে এক্সপ্লেইন এণ্ড এক্সামিন ফিলছফি অফ পাৰমেনিডিছ পাৰমেনিডিছৰ দৰ্শনৰ ওপৰত লিখিব দিছে তাৰমানে কি লিখিব লাগিব পাৰমেনিডিছৰ কনচেপ্ট অফ বিং তাৰপিছত ছয় নম্বৰ কোৱেশ্যন এক্সপ্লেইন এণ্ড এক্সামিন দ্য পেৰাডক্স অফ মাল্টিপ্লিচিটি অৰ প্লুৰেলিটি ইয়াত জিনৰ বহুত্বৰ বিৰোধে যিটো বিৰোধাভাস আছে সেইটোৰ ওপৰত লিখিব দিছে তাৰপিছত ছয় নম্বৰ অৰ এটা আছে ক্ৰিটিকেলি এক্সামিন ডেমোক্ৰেটাছ থিয়ৰী অফ এটমিজিম ডেমোক্ৰেটাছৰ থিয়ৰী অফ এটমছৰ ওপৰত ইয়াত লিখিব দিছে এইখিনি হৈছে আজিৰ কোৱেশ্যন পেপাৰ ইয়াত কেমন মই ওৱান মাৰ্কছ আৰু টু মাৰ্কছৰ কোৱেশ্যনখিনি আলোচনা কৰিছোঁ বাকী যিখিনি থ্ৰী ফাইভ আৰু টেন মাৰ্কছৰ কোৱেশ্যন আছে সেইখিনি মই ইয়াত আলোচনা কৰা নাই গতিকে ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব আজিলৈ এইখিনিয়ে পৰৱৰ্তী আন এটা ভিডিঅ'লৈ উপস্থিত হ'ম ধন্যবাদ